বক উলিয়াই হৈ গল ভাল লাগিছে নাই বৌ আপোনাৰ বমি কৰি কৰি মোৰ অৱস্থা বেয়া গাইজ আছলাম আলাইকুম আপোনালোক সকলোকে মই আন এটি ব্লগলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালেই আছে আমাৰ বেছি ভালে আহিলাহে কয় তাৰ আপোনালোকৰ দুৱাত মৰ্ণিং এতিয়া দহটা পোন্ধৰ ব্লগ ষ্টাৰ্ট কৰিছোঁ মই মানে একেবাৰে ৰেডি ছেডি হৈ ল'লোঁ কাৰণ মোৰ এটা বাৰ্থডে মেকআপ আছে মই তাতে যাম আজি ছানডে' হয় যিহেতুকে ছানডে' সাধাৰণতে বিয়া জোৰণ এতিয়া হৈয়ে আছে ছিজন চলি আছে তো তালৈ যাবলৈ ওলাইছোঁ হাজবেণ্ডক উঠালোঁ ব্ৰেকফাষ্ট বনালোঁ মই খালোঁ খাই বই দৰৱো খালোঁ আৰু এতিয়া হাজবেণ্ডক উঠাই পঠিয়াইছোঁ আমাৰ ঘৰলৈ কাৰণ মোৰ মানে মেকআপৰ গোটেই বস্তুখিনি আমাৰতো ঘৰত থাকে মানে তাৰপৰা ওচৰৰ হৈ যাবলৈ আমাৰ এইখিনি উলিয়াই নিয়াতকৈ সেইটো কাৰণে তাতে থৈ দিওঁ এতিয়া কিন্তু আজি মেকআপটো মোৰ ঘৰৰ ফ্ৰণ্টতে আছে বৰ বোৱাৰ পিউজত তো সেইটো কাৰণে আকৌ আনিবলৈ পঠিয়াইছোঁ আহি পেলাই বিচনা পৰাই নাই পাৰিমহে মই ব্লগটো ষ্টাৰ্ট কৰি ল'ম তাৰপিছত বিচনাখন পাৰি মেলি ল'ম আৰু হাজবেণ্ড আহে মানে জলপান খাই মানে মোক কৰি এইখিনি কৰি হৈ যাব আৰু তো ব্লগটো চাই থাকিব শেষলৈকে আৰু যদি নতুন কোনোবা চাই আহে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰোঁ চেনেলটো দেই thank you বক উলিয়াই হৈ গ'ল ভাল লাগিছে নাই বনাই তেওঁ আজি ফাৰ্ষ্ট টাইম আপ কৰিছে মোৰো ভাল লাগিছে তেওঁ যিটো বিচাৰিছে মই ফটোখন চেণ্ড কৰি দিম হা অ বেগ নিলেই হেল্ল' কৰি আহি গলো আহি গলো মই এয়া চাওক বেকগ্ৰাউণ্ড দেখি গম পাই গৈছে আম্মাহঁতৰ ঘৰলে কাৰণ আম্মাই কলে তুমি এটা বাজিলে কেইটা খাই যাব ইয়াতে আৰু বনাব নালাগে মই ভালেই পালোঁ আৰু গুচি আহিলোঁ কিনো খাম আৰু মই আমাই কি বনাইছে নাজানো মই এতিয়া য'ত গৈছিলোঁ নানী নানীগৰাকীয়ে মানে বহুতো ঘৰৰ নানীগৰাকীয়ে মোক একদম খুৱাই পঠিয়াইছে বৈও বনা বনালে কিবা কিবি তাৰপিছত নানীও মোক এনেকৈ ফ্ৰুটছ খজুৰ দিয়া আছে খোৱা তুমি এইটো খালে হেল্ডি বহুত ভাল পাইছে মানে যোৱাৰ কাৰণে তেওঁ এনেও মানে মাতিয়ে থাকে যাবলৈ নিমিলেই সেই আজি এতিয়া কাম এটা আছিলে কাৰণে গ'লোঁ সেইটো কাৰণে মই অকণমান আগেয়ে গৈছোঁ মই তেওঁৰ লগত কথা পাতিম তাৰপিছত তেতিয়া বুক মেকআপ কৰি দিম আৰু তো সেই দুটা কামেই মোৰ হ'ল বাৰু তেওঁ লগত কথা পাতিলে হেঁপাহ পেলাই খুব দোৱাও কৰিছে তেওঁ আৰু কিবা কিবি কৈছেও কি খাম কি নাখাম সেয়াই আৰু এতিয়া আমাৰ ডোখৰত আছোঁ অকণমান ৰেষ্ট লৈ আছোঁ ভাত পানী খাই খাব লৈছো চাহ পানীত হাজবেণ্ডে ব্ৰেক চেট খাব মই নাখাম মই জলা বিস্কুট এখন খাইছো আৰু চাহ খাম আৰু মাহীয়ে মোক কালি চানা বস্কেট দি উঠিছিলে কালিয়ে মই আজিহে পাইছো স্কুটি ডিকিট ভাই থৈ দিছিলে হাজবেণ্ডে এইফালে ব্ৰেড আৰু মেৰানিজ দি খাব খংগা ত' চাহ তাহ খালো চাহ খাই হাজবেণ্ড এতিয়া ওলাই গ'ল আৰু এইকণ টাইমত মই থাকোঁ অকলে আজি দিনটো মোবাইল চোৱা নাই যিহেতুকে এতিয়া মই ভ্লগ চাম আৰু ইণ্ডিয়ান আইডল চাবলৈ আছে কালি অলপ চাই থৈছিলোঁ আজি অলপ চাম এইখিনি টাইমত কোনোবা আহিলে ভাল লাগে গধূলি সময়ত মই অকলে থাকোঁ যে যায় মোক চাহ এটা বনাই মেলি হাজবেণ্ডে মোক চাহ তাহ বনাই কৰি খুৱাই মেলি থৈ গ'ল আৰু এতিয়া আৰু ওলাইতো যাবই আৰু ন কিমান থাকিব মোৰ লগত তথাপিতো বেছিভাগ বহুতখিনি থাকে কৰি দিয়ে যিমানখিনি পাৰে যেনেকৈ পাৰে কৰি দিয়ে সেইটো কাৰণে মই বহুত আল্লা চুকুৰীয়া এটা কৰোঁ আৰু এনেকুৱা যেন মানুহ যে মোক মিলালে ইমান বুজি পোৱা মোক সেইটো সময়ত বুজি পোৱাটোৱেই লাগে মোক চবেই বিচাৰে চব চলিয়েই আল চব ছোৱালীৰ কাৰণে দৌৰা কৰিছোঁ যেতিয়া চব ছোৱালীয়ে সেনেকুৱা এখন ঘৰ সেনেকুৱা এজন হাজবেণ্ড পাওক যোনে বুজি পায় বিশেষকৈ এই টাইমটোত বুজি পায় কাৰণ এই টাইমটো এটা সাংঘাতিক বেলেগ টাইম মানে কোন সময়ত কি হয় মন ভাল মন বেয়া গা ভাল গা বেয়া একো ঠিক নাই যিকি নহওক মাৰি দিলোঁ অলপ পিছত লগ পাই যদি চ' মই ভালকৈ ফেচ ৱাছ কৰি ল'লোঁ আৰু এতিয়া মই নাইট টাইম স্কিন কেয়াৰ কৰিম এইটো মানে নাইট ডে বুলি নহয় মই এইটো স্কিন কেয়াৰে কৰোঁ ফেচ ৱাছ কৰোঁ তাৰপিছত মইশ্বৰাইজাৰ লগাওঁ আৰু মইশ্বৰাইজাৰ বৰ্তমান মই লগাই আছোঁ আয়ুৰৰ যোনটো মইশ্বৰাইজাৰ হয় সেইটো আৰু ইভাগেই মই পণ্ডছ বা নিভিয়া সেইবোৰ লগাওঁ দেই নিভিয়াটো ঠাণ্ডাত ভাল লাগে লগাবলৈ এতিয়া পণ্ডৰটোৱে মই লগাই আছোঁ আৰু গোটেই মুখখনত ভালকৈ লগাই ল'ম আৰু মই লিপ বামটো লগাওঁৱেই বৰদিন <laughs> সেইকাৰণে ভোক লাগিছে কাৰণে মই গধূলিলৈ একো তেনেকৈ খোৱা নাই চানাহাৰৰ বিস্কুট দি চাহ খালোঁ যে হাজবেণ্ডে বাৰু খালে তথাপিতো মোৰ ভোক লাগিছে কাৰণে এতিয়া হাজবেণ্ডেও খাই দিয়ে ভাত আৰু মই মাছ তৰকাৰী অকণ বনাই দিলোঁগৈ কাৰণ কেলৈ হাজবেণ্ডে মানে সদায় ৰাতি খোৱা বোৱা খেলি মেলি কালি ফ্ৰাইড ৰাইচ খাই হৈছে আজিও ক'লে বোলে অঁ ফ্ৰাইড ৰাইচে বনাই খাম মই বোলো নালাগে মোৰ বেয়াও লাগিছে ন মই পতক কেনেকৈ মাছ তৰকাৰী অকণ বনাই দিলোঁ একদম চিম্পুলকৈ একো মানে মা মছলা নিদিয়াকৈ আৰু যাতে মই বন্ধুৱাই নাপাওঁ আৰু মোৰ কাৰণে ভাততে আলু দিবলৈ দিছোঁ সেয়া তেনেকৈ অকণমান খাম মই তৰকাৰী বা কিবা খাবলৈ মন যোৱা নাই মোৰ সেইকাৰণে অকণমান বোলো আৰু এয়া নেক্সট ডে' মৰ্ণিং হয় ফজৰ টাইমত হাজবেণ্ডে নামাজ পঢ়ি আছে মই বোলো অকণমানকৈ মই লৈ লওঁ ক্লিপ মই মানে উঠি দিলোঁ ব্লেংকেটত কাৰণ ইমান বেছি ঠাণ্ডা

এনেই মোৰ পাৰ্থলৈ বহি আছোঁ গৰম দিলা নে বমি কৰি কৰি অৱস্থা বেয়া হৈ গৈছে তাৰপিছত মাতি আছোঁ ঘৰলৈ আহা মোৰ বমি হৈছে বহুত বেছি তাৰপিছত আকৌ টেবলেট আনিলে এতিয়া টেবলেটটো খাইছোঁ ৰাতিপুৱা টেবলেটটো নাখালোঁ বুলিয়ে ইমান বমি হ'ল মানে বুজাব পৰা নাই ৰাতিপুৱা হেৰি খালোঁ আকৌ পাৰ খা আৰু কলেজৰ ভাজি খাই ল'লোঁ হোটেলৰ খাই লৈ বুলিয়ে মোৰ অৱস্থা বেয়া

হবগে এইটো সেইদিনাখন যোনদিখন এডমিট কৰিছিলে সেইদিনাখনে গধূলি সময়ত এয়া অকনমান মই এতিয়া ভাল পাইছো মানে বমিটো ৰখিছে খাবলৈ এতিয়াও একো পৰা নাই খাবলৈ দিয়াই নাই আচলতে মোক অকল দিয়ে থৈছে আৰু বেজি দি আছে পুৰা আৰু এয়া ৰাতিলৈ আহিছিলে আমাৰ মাহীত সব আহিছিলে চব গ'ল এতিয়া ৰাতি মই অকণমান বহিছো উঠি আৰু আমাৰ ৱাৰ্ডটোত কোনোৱে নাই অকল আমিয়ে আছো ইফালে আছে মানুহে ঘৰ কালিয়ে উঠি আছে তেওঁলোকৰ আৰু এয়া হৈ গ'ল নেক্সট ডে এয়া হাজবেণ্ড হৈ আছে ৰাতিটো মই অলপ মানে সাৰ পাই সাৰ পাই থাকোঁ ভয় লাগে হস্পিতেলত ভাল নালাগে টোপনি যাবলৈ তো সেইকাৰণে হাজবেণ্ডৰ হোৱা নহয় আৰু ৰাতিপুৱা হাজবেণ্ড হৈছে আৰু মই এইফালে সোনকালে সাৰ পাই গ'লোঁ মানে আৰু মই এতিয়া ভই চভাৰ যে কৰি আছোঁ নানিহঁতৰ ঘৰৰ পৰা ত' কুকুৰা মাত শুনি থাকিব যেতিয়া তেতিয়া কুকুৰাই চিঞৰি থাকে আৰু এইফালে মোক ৰাতিপুৱাই আহি ছিষ্টাৰছ লাইন দি গ'ল মই একদম চিলাইন লৈ মেলি ধুনীয়াকে শুই আছো আৰু হাজবেণ্ড উঠিলেহে আকৌ বাথৰুম চাথৰুম লৈ মেলি যাব লাগিব আৰু আৰু এয়া মই একদম ফ্ৰেছ হৈ মেলি ৰেডি হৈ গলো আল্ট্ৰাচাউণ্ড কৰাবলৈ যাবলৈ যিহেতু বমিটো ৰখাই নাছিলে মোক সেইকাৰণে ডক্টৰে ভাবিছে কি গ'ল্ড ব্লাডাৰ ষ্ট'নো হ'ব পাৰে এটা আল্ট্ৰাচাউণ্ড কৰি ল'লে ভাল হয় আৰু কিন্তু আলহামদ্লা মানে বাছি গলো মই যে আল্ট্ৰাচাউণ্ডত একোৱেই নাই লিভাৰ কিডনী আৰু গ'ল্ড ব্লাডাৰ সেইবোৰ একো নাই নাপালে মানে চবেই চাইছিলে মই তাকে এইটো কৈ আছিলোঁ কিন্তু ইমান লাহে লাহে মাতবোৰ ওলাই আহিছে সেইকাৰণে আকৌ ভয়চাৰ দিছোঁ গম পাইনে বাকী যাবলৈ কাৰণে ওলাইছোঁ আমি যাওঁ মাহীও আহিব মাহী একেলগে যাব আমাৰ লগতে আৰু এয়া আল্ট্ৰাচাউন কৰিবলৈ আহিলো হস্পিতেলৰ পৰা যিহেতু আহিছোঁ মই সেইকাৰণে মোক প্ৰথমতে সোমোৱাই দিব মানুহ সোমাই আছে মানে মোৰ অহা অকণমান লেট হ'ল যে সেই তেওঁ ওলালেই মোক সোমোৱাই দিব মানে সেইফালে মাহীও বহি আছে আমি আল্ট্ৰাচাউন কৰি মেলি আকৌ হস্পিতেল যাম আৰু

দুদিন যিহেতু হৈ গ'ল আজি হস্পিটেলত এডমিট থকা ত' এয়া চুহাই অকণমান গধূলি মোক ক্ৰীম লগাই দিছে কাৰণ মোৰ ওচৰত একো নাছিলেই ক্ৰীম আকৌ আনিলে আম্মাহঁত আনি দিলে নহ'লে মানে স্কিনটো বেলেগ কিবা লাগি থাকে তো আম্ম ভাগৰে ক্ৰীম এটা আনি দিলে সেইটোকে মই লগাই ললো আৰু ক্ৰীম লগাই থাকোঁতে আহি পালে সেই চিষ্টাৰ প্ৰেছাৰ জুখিবৰ কাৰণে তাৰপিছত আকৌ শুই দিছোঁ আৰু এই চাওক চেলাইন লৈ লৈ হাতখন কেনেকৈ ফুলি গৈছে মোৰ আঙঠিও মানে টান হৈ গৈছে আকৌ চোহাই যেন তেন আঙঠটো ফুলি দিছে হাতখন ইমান ফুলি গ'ল দেখিয়ে হাঁহি উঠিছে এইখন হাত আৰু এইখন হাত চাওক না কেনেকুৱাকৈ ফুলি গ'ল আৰু এয়া হ'ল তিনি নম্বৰ দুদিন হস্পিটেলত আৰু আজি মোৰ মুখত একদম দেখিছে হাঁহি মানে মই বমি হোৱা নাই আৰু কালিৰ পৰা মানে চেলাইনটো আৰু বেজীটো বন্ধ কৰি লৈছিলে তো সেইকেইটা নহওঁতেও বমি মোক খোৱা নাই টেবলেট খাওঁতে মানে বমি ৰখিছে আৰু ডক্টৰে কৈছিলে টেবলেট খালে যদি বমি ৰখে তেতিয়া মানে ৰিলিজ দিম বুলি কৈছিলে তো আজি মই পূৰা হেপী কাৰণ মোক আজি ৰিলিজ দিব এইফালে হাজবেণ্ডৰ টোপনি ভংগ কৰি মই পূৰা শুলোঁ আৰু এতিয়া মই উঠিলোঁ হাজবেণ্ডক শুব দিছোঁ আৰু বেডবোৰ দেখালোঁ যে চব অতি লৈ গৈছে সেইবোৰ পেচেণ্ট অলপ আধা ঘণ্টা পিছত শুনোৱেই আৰু ল'ৰা হ'ল ছোৱালী হ'ল ভাল লাগে শুনি বা যি কি নহওক এতিয়া আমি হস্পিটেলৰ পৰা ওলাই আহিলোঁ আপোনালোকৰ বহুত দোৱা বহুতে খবৰ লৈছে আৰু বহুতে বহুত বেছি দুৱা কৰিছে তাৰ কাৰণে বহুত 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 বেছি থেংক ইউ ভবাই নাছিলোঁ যে মোক ইমান ভাল পায় আপোনালোকে আৰু নিজৰ পৰিয়ালৰ মানুহৰ বাহিৰেও বেলেগ মানুহে মৰম দিলে ভাল লাগে কিবা এটা ও বেয়া নোপোৱা গে যোনে খবৰ লয় তেতিয়া আৰু এইফালে মোৰ ছেফ জোন নানি ঘৰলে ইয়াত মোক থৈ গ'ল হাজবেণ্ডে আহি কাৰণ ইয়াত মোক নানীহঁতে ভালকে টেক কেয়াৰ কৰিব পাৰে আৰু মই ঘৰত যিহেতু অকলে সেইকাৰণে খুৱাব অলপ খেলি মেলি হয় বাৰু ঠিক আছে আকৌ লগ পাম নতুন এটা ব্লগত আজিলৈ আহিছো বাই বাই থেংক ইউ ফৰ ৱাটিং